Hello guys, Namaskar. Bottoman Gresu Tezpur, Aruetia Goropora, Rauna Hesu, Bottoman Pasu, Hologuri, Aruetia here, Hipagulu, his Heponot Alop, Beklosu, Aruaba Legosu, Logotulase, Ahia here, the Pagulu, Zazi, Zazi, Aru Zazi Rastatu, Polendokam Halga Logane, Arutebia, Ahia Hipagulu, Tio. কবা পিকনিক খাই আছে আৰু এৰক স্পীড লিমিট হল 40 40 তলত মানে এবুল কেমেৰা লাগি আছে মন্দি পালোহি আমি মুৰি পাহাৰ এটো হল মন্দি জংঘল কা ভিতৰত কাজিৰঙা আহাৰ মাজেদি আৰু এটা জখলা মনাতে সাতা খাই ললো এটা আকো রানা হৈছো তেজপুৰ হলে তেজপুৰ বৰ্তমান তেজপুৰ আহে কজকিয়া ৰখ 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 আগলে গলে গৈছে ভোগে যায় ইফালে ভোগ ইটো